তো হে গাইছ, ৱেলকাম টু মনজিৎ ভ্লগছ। আৰু আজিৰ ভ্লগটোত আপোনালোকক দেখাম মানে এটা নতুন কম্পিউটাৰ, মানে কেইদিনমান আগত আমাৰ মামাই এটা কম্পিউটাৰ কিনিল, তো সেইটোকে আজি আপোনালোকক দেখাম কেনেকুৱা কি ভিডিঅ'টো সকলোৱে চাই থাকক। মানে এতিয়া মই গৈ আছোঁ মামাহঁতৰ ঘৰত, তো ঘৰৰ পৰা ডাইৰেক্ট দোকান যাম, দোকানতহে আছে মেইন মালটো, মানে কম্পিউটাৰটো। তো বলা হওক, আৰু এই মামাহঁত মানে যাব লগা হ'লে এইখন ৰাস্তাৰে যাব লাগিব, মানে পলু হৈ থাকে কি ৰাস্তাই। আৰু এই পেকৰ মাজে মাজে আহি পালোঁ মামাহঁতৰ ঘৰ, আহি পালোঁ ঘৰ মানে আৰু চাহ কি খেদি দিছে চাকচোন, ফুচকা চালাদ হে আৰ। আৰু এনেকৈ ফুচকাই দি চাহ তাহ খাই তামোল এখন খাই মজাকৈ আহি পালোঁ এইখন দোকান, সেইখনে হৈছে দোকান। তো এইটো হৈছে মেইন মালটো, মানে কম্পিউটাৰটো, আৰু এইটো হৈছে উইণ্ড'জ টেনৰ হয় মনিটৰটো, আৰু এইটো হৈছে ইউ পি এছ মানে এইটো ছাইডত থকাটো, আৰু এইটো হৈছে প্ৰিণ্টাৰ। আৰু তলত আছে মেইন মালটো মানে ব্ৰেণ্ডটো, যাৰ ভিতৰত আছে 1 TB হাৰ্ড ডিস্ক, এছ এছ ডি কাৰ্ড, প্ৰচেছৰ হৈছে i3 আৰু ৰেম হৈছে 8 GB ৰেম। চলি যায় দক নৰম, মানে দোকানত ইউজ আৰু চলি যায়। আৰু কিবা গান বাজি আছে ৰ, এতিয়া মোৰ চেনেল এটা উলিয়াই চাওঁ ৰহ, চেনেল মানে মোৰ চেনেল এটা চাৰ্চ কৰি দিলে ফাৰ্ষ্টত নাহে, অলপ তলত আহিলে আহি যাব এনেকৈ এযোৰ চেণ্ডেলৰ কাহিনী। আৰু এইটো হৈছে ভিডিঅ' হৈ গ'ল পেন, এইটো হৈছে চেনেলটো, কিবা এটা ভাল লাগে এনেকৈ কম্পিউটাৰত দেখাবাই নিজকে। তো চাওক, তো গাইছ দেখিলে কম্পিউটাৰটো। আৰু এতিয়া আমি ইয়াত পাথৰৰ মাজত গোটেইকেইটা লগ হ'লোঁ, আৰু কিবা কৈ দিয়ক হয়। আৰু মানে এটা কথা হ'ল, আমি মানে এখন হেৰি কি কয় কমেডি ভিডিঅ' টাইপৰ এখন, শ্বৰ্ট ফিল্মো নহয়, ঠিক কমেডি ভিডিঅ' এটা বনাম। তো আমি এতিয়া শ্বুটিং টুটিং কৰিম মানে, তো আপোনালোকে চাব সেইখন, আপোনালোকক ক'ম আৰু নেক্সট ভিডিঅ'ত, এনে এতিয়া বৰ্তমান কৈ থ'লোঁ আৰু কথা। তো আমাৰ আছে জনপ্ৰিয় মানে কণ্ঠশিল্পী মানে কৌশিক পাঠক আছে আমাৰ লগত, আৰু ইফালে আছে নিতুল, কি লৈ আছে হাতৰ এডাল ডাঙৰডাল নাই মানে। তো এইফালে আছে অংকুৰ, আৰু ইয়াত কিবা এটা হ'ব আপোনালোকে পিছত গম পাব, তো চেনেলটো ছাবস্ক্ৰাইব কৰক।